আমি জনামতে 2 বজাত আমাৰ মিডিয়া বিভাগৰ অধ্যক্ষ মঞ্জিত মহন্ত ডাঙৰীয়াৰ তেখেতৰ বিয়োগ ঘটিছে আৰু আজি তেখেতৰ মৃতদেহ ইয়ালৈ আনি আমি কংগ্ৰেছ দলৰ তৰফৰ পৰা সন্মান জনাব খুজিছোঁ। আমাৰ এইজনা নেতা খুব কম দিন কংগ্ৰেছ কৰিলেও তেওঁ বহু কথাত গুৱাহাটীত জড়িত আছিলে আৰু সেইকাৰণে অন্যান্য ৰাজনৈতিক দল বিশেষকৈ CPM NCP তেখেতসকলো আমাৰ লগত সহমৰ্মিতা বা তেখেতৰ প্ৰতি সন্মান জনাবলৈ ইয়ালৈ আহিছে। আচলতে মঞ্জিত মহন্তৰ মৃত্যু তেওঁৰ মৃত্যুটো খুব প্ৰিমেচিয়ৰ হ'ল, কম বয়সতে ঢুকালে। তেওঁৰ 60 বছৰ হৈছিল নে নাই সঠিককৈ নাজানো, কিন্তু কম বয়সতে ঢুকালে আৰু আমি মৰ্মাহত হৈছোঁ আৰু আমাৰ দলৰ বহুত যথেষ্ট ক্ষতি হৈছে বুলি আমি ধাৰণা কৰিছোঁ। আৰু আজিৰ এই মুহূৰ্তত আমি আমাৰ এগৰাকী সুদক্ষ কৰ্মী, এগৰাকী নেতা, তেওঁ যোৱা নিৰ্বাচনত দিছপুৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতাও কৰিছিলে, তেওঁৰ আমি স্মৰণ কৰাৰ কাৰণে সকলো কংগ্ৰেছৰ যিসকল গুৱাহাটীত আছে সকলোৱে আমাৰ সভাপতিৰ নিৰ্দেশ মতে সকলোৱে ইয়ালৈ আহিছে আৰু আমি তেখেতক সন্মান জনাওঁ। তেখেতৰ নশ্বৰ দেহ এতিয়া লৈ আহিব, আমি সন্মান জনাবৰ কাৰণে ইয়াতে আছোঁ। তেওঁ বিৰোধী ঐক্যৰ যি মঞ্চ, সেই কথাটোতো আগভাগ লৈছিল আৰু বিশেষকৈ বিৰোধী ঐক্যৰ মঞ্চৰ যি সভা সমিতি হৈছিলে সেই সভা সমিতিবিলাকৰো আহ্বায়ক হিচাপে আছিলে আৰু সেইকাৰণে আজি আমাৰ বিৰোধী আমাৰ লগত যিসকল দল আছে সেইসকল আমাৰ লগত আহি ইয়াতে সহমৰ্মিতা প্ৰকাশ কৰিবলৈ আহিছে। আমাৰ দলৰ সংবাদ বিভাগৰ অধ্যক্ষ আৰু নিৰ্ভীক সাংবাদিক সম্পাদক, অসমৰ হকে মাত মাতিবলৈ কোনো ধৰণৰ আপোচ নকৰা ব্যক্তি মঞ্জিত মহন্ত ডাঙৰীয়া। তেখেতে কিছুদিন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল আৰু যোৱাকালি আজি পুৱতি নিশা তেখেতে শেষ নিশ্বাস ত্যাগ কৰিছে। আমাৰ দলৰ ক্ষতি হৈছে যথেষ্ট আৰু লগতে আমি ভাবোঁ যে আমাৰ ৰাজ্যৰো ক্ষতি হৈছে। ৰাজ্যৰ বিভিন্ন বিষয়ত তেখেতে যেনেধৰণেৰে সংবাদ জগতত জড়িত থকাৰ সময়তো আপোচবিহীনভাৱে নিজৰ কথাখিনি প্ৰকাশ কৰিছিল নিৰ্ভীকভাৱে, ঠিক তেনেকৈ যোৱা সময়ছোৱাত আমাৰ দলৰ কথাখিনিও বিভিন্ন হেঁচা থকা স্বত্বেও তেখেতে নিৰ্ভীকভাৱে আপোনালোকৰ যোগেৰে ৰাইজৰ জ্ঞাতাৰ্থে প্ৰকাশ কৰিবলৈ যত্ন কৰিছিল। আৰু অসম বিধানসভাত তেখেতে এখন কমিটিৰ মুখামুখিও হ'ব লগা হৈছিল, বিশেষাধিকাৰ সমিতিৰ কমিটিৰ ফালৰ পৰা তেখেতক কোৱা হৈছিল যদি তেখেতে ক্ষমা খোজে তেতিয়াহ'লে নিশ্চিতভাৱে তেখেতৰ শাস্তি লাঘৱ কৰা হ'ব। কিন্তু তেখেতে আছিল এজন যুক্তিবাদী আৰু সত্যৰ প্ৰতিষ্ঠা কৰিবলৈ তেখেতৰ চেষ্টা আছিল, সেই গতিকে তেখেতে কৈছিল যে যি মোৰ ওপৰত তদন্ত হৈছে সেই তদন্ত সম্পূৰ্ণ হোৱা নাই আৰু সত্য পোহৰলৈ আহিবলৈ আছে, সেই গতিকে অৰ্ধসত্যৰ ভিত্তিত মোৰ ওপৰত যি শাস্তি দিয়া হৈছে মই তাৰ বাবে ক্ষমা নোখোজোঁ। আৰু তেনেকৈ তেখেতে বিধানসভাৰ শাস্তি ল'বলৈও কুণ্ঠাবোধ কৰা নাছিল। এজন নিৰ্ভীক ব্যক্তিক আজি হেৰুৱাইছোঁ আৰু আমাৰ দলৰ যথেষ্ট ক্ষতি হ'ব, ৰাইজৰো ক্ষতি হ'ব।